পাইলা গোয়া ভালো দয়ারে রাম হরি রাম হরি বোলানি দয়ারে রাম হরি রাম হরি বোলানি তই ঠিকেই কৈছ এই চকুৰ আগতে যে দিনবোৰ কেনেকৈ সলনি হ'ল এই মহাৰাজ ভোজৰ দিনতেই ঠিক আছে এই মহাৰাজ ভোজৰ দিনত এই মাছ কাছ গাখীৰ মাখন বিধে বিধে ফল মূল ফলো নহয় এই গছ তল একেবাৰে ভৰি এইবিলাক গোটেই সকলোবোৰ হৈছে এই মহাৰাজ দশৰথৰ কাম এই আগতে অজ মহাৰাজ কমেও এমাহ দুমাহৰ মাজে মাজে এই প্ৰজাৰ খবৰ লৈ এই ওজৰ আপত্তি এই নিজ কাণে শুনে পিছে এইজনলৈ কি চাবা নিজৰ সেই ৰূপৱতী ৰাণীকেইজনীক লৈ ব্যস্ত সেইকাৰণে পাপ পাতিছে পাপ সেইকাৰণে আগলে খাবলে পুতিবলে এই পিণ্ড দিবলৈও সচ এটা হোৱা নাই নহয় মনে কেনেবাকো সৰু লতাখনত পৰিলে এই লেঠায়ে ছিগিলা গোটেইকেইটা একেবাৰে ৰজাঘৰ আৰম্ভ কৰিব লাগিব সেই মানিলেও মানৱ বুজিছ এতিয়ানো কি বৰ ভোকেৰে আছে মহাৰাজ দশৰথৰ বাবে এই 5 বছৰ অনাবৃষ্টিৰ ফলত এই আমি এই প্ৰজাজনে কি জীয়াটো ভুগিছো এই মহাৰাজে খবৰ লৈছে নে সেই অযোধ্যাৰ মহাৰাজক কিন্তু মানিছো দেই কালি সেই পৰিয়ালটো গৈ এই উত্তৰ ফালে এই পৰিয়ালটো গৈ আহিছো সময় যদি গৈ নাপাওঁ এই আটাই মথাৰ এই জিৰ যাব এই বল বল এই পিছে বৰ বৰ কিমান হ'ব এই মন যায় কাইটি এই সৰ্বমুঠে মানে একুৰি নিজে কৈ পিছে মনজান গাই তই বৰ মানুহটো ভেদান কিন্তু দেই তই বৰ আহল বহল মানুহ পিছে বল বল নহ'লে দেই নেপামগে আৰু এই বল বেৰি কৰিলে বৰ